নমস্কাৰ মৰমৰ শিক্ষাৰ্থীসকল মই প্ৰণৱে ইউটিউব চেনেল ফৰ এডুকেশ্যনৰ অন্য এটা ভিডিঅ'লৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ মৰমৰ শিক্ষাৰ্থীসকল আজি মই লৈ আহিছোঁ তোমালোকৰ মাজলৈ হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়াৰৰ টুৰিজিম এণ্ড হস্পিটেলিটি এই সাবজেক্টটোৰ ইউনিট নাম্বাৰ 1 ইন্ট্ৰোডাকশ্যন টু দা টুৰিজিম ইণ্ডাষ্ট্ৰী এই যেটো ইউনিট আছে এই ইউনিটৰ সেশন 1ৰ থকা যিখিনি প্ৰশ্ন আছে সেই প্ৰশ্নৰ সমাধানখিনি তেতিয়াহলে আসন পলম নকৰি আজিৰ ভিডিঅটো আৰম্ভ কৰোঁ আৰু তাৰ আগতে তোমালোকলৈ এটা অনুৰোধ মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে সাবস্ক্ৰাইব কৰি দিবা আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিবা মই দিয়া এনেকুৱা ধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ বা বিভিন্ন প্ৰশ্নৰ উত্তৰসমূহ নিয়মিতভাৱে পাই থাকিবলৈ ইয়াৰ উপৰিও তোমালোকে যদি আমাৰ ইউটিউব চেনেলৰ হোৱাটছএপ গ্ৰুপত জয়েন কৰিব বিচাৰা মই ডেসক্ৰিপচনত লিংক দিছো তাত গৈ তোমালোকে জয়েন হ'ব পাৰিবা আৰু তাৰ দ্বাৰা তোমালোকে নিজৰ প্ৰশ্নসমূহ মোৰ লগত শেয়াৰ কৰিব পাৰিবা আৰু মই তাৰ উত্তৰসমূহ দিবলৈ চেষ্টা কৰিম Question number A multiple choice questions বা বিকল্প নিৰ্বাচন প্ৰশ্ন Question number 1 tourism is a dash phenomenon পৰ্যটন হৈছে এক দেশ পৰিঘটনা অপচন কেইটা হৈছে A local বা স্থানীয় B regional বা আঞ্চলিক C national বা ৰাষ্ট্ৰীয় D গ্লোবাল বা গোলকীয় ইয়াৰ শুদ্ধ উত্তৰটো হ'ব D গ্লোবাল বা গোলকীয় Question number 2 Tourism is a dash and dash movement of people from one place to another. পৰ্যটন হৈছে মানুহৰ দেশ আৰু দেশ এটা ঠাইৰ পৰা আন এটা ঠাইলৈ কৰা গতি. Point number 1 Permanent and long term স্থায়ী আৰু দীৰ্ঘমেয়াদী. Option B Temporary and long term অস্থায়ী আৰু দীৰ্ঘমেয়াদী. Option C Temporary and short term অস্থায়ী আৰু ক্ষণস্থায়ী. Option D Permanent and short term স্থায়ী আৰু ক্ষণস্থায়ী ইয়াৰ শুদ্ধ বিকল্পটো হ'ব টেম্পোৰাৰি এণ্ড শৰ্ট টাৰ্ম অস্থায়ী আৰু ক্ষণস্থায়ী Question number 3 Which of these is not a purpose of tourism ইয়াৰ কোনটো পৰ্যটনৰ উদ্দেশ্য নহয় Point number A শিক্ষা বা এডুকেশ্যন B বিজনেছ বা ব্যৱসায় C সাইট সিং ঠাই চাই ফুৰা D এমপ্লয়মেন্ট বা কৰ্মসংস্থান ইয়াৰ শুদ্ধ বিকল্পটো হ'ব ডি এমপ্লয়মেন্ট বা কৰ্মসংস্থান প্ৰশ্ন নম্বৰ 4 হু ইজ নট এ টুৰিষ্ট পৰ্যটক কোন নহয় অপচন নম্বৰ এ ভিজিটৰ ফ্ৰম সাম আদাৰ লোকেশন ফৰ এ টেম্পোৰাৰি ভিজিট অস্থায়ী ভ্ৰমণৰ বাবে আন কোনো স্থানৰ পৰা অহা দৰ্শক অপচন বি এ পাৰ্সন ভিজিটিং ফ্ৰেণ্ডছ অৰ ৰিলেটিভ বন্ধু বা আত্মীয়ৰ ওচৰলৈ যোৱা এজন ব্যক্তি অপচন সি এ পাৰ্সন ভিজিটিং ফৰ সাইট সিং দৃষ্টি চতুৰিত হোৱাৰ বাবে ভ্ৰমণ কৰা এজন ব্যক্তি অপচন ডি এ জব সিকাৰ ইন আনাদাৰ কান্ট্ৰি আন এখন দেশৰ চাকৰি বিচৰা ইয়াৰ শুদ্ধ বিকল্পটো হ'ব এ জব সিকাৰ ইন আনাদাৰ কান্ট্ৰি আন এখন দেশৰ চাকৰি বিচৰা প্ৰশ্ন নম্বৰ 5 ইফ মিষ্টাৰ ইয়ং ফ্ৰম কোৰিয়া ট্ৰেভেল টু ইণ্ডিয়া ফৰ এ ভিজিট টু দা তাজ মহল ইন আগ্ৰা then the origin will be dash and the destination would be dash যদি কোৰিয়াৰ পৰা মিষ্টাৰ ইয়ঙে আগ্ৰাৰ তাজমহল ভ্ৰমণৰ বাবে ভাৰত ভ্ৰমণ কৰে তেন্তে উৎপত্তি হ'ব দেশ আৰু গন্তব্যস্থান হ'ব দেশ অপচন এ আগ্ৰা আৰু কোৰিয়া বি কোৰিয়া আৰু আগ্ৰা সি কোৰিয়া আৰু তাজমহল ডি তাজমহল আৰু দিল্লী ইয়াৰ শুদ্ধ বিকল্পটো হ'ব অপচন বি কোৰিয়া আৰু আগ্ৰা কুৱেশ্যন বি সাবজেক্টিভ কুৱেশ্যন বা বিষয়নিষ্ঠ প্ৰশ্ন কুৱেশ্যন নম্বৰ এ হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই টুৰিজিম পৰ্যটন বুলিলে কি বুজা ইয়াৰ এনসাৰটো হ'ব দা ৱৰ্ড টুৰিজিম ইজ ডিৰাইভ ফ্ৰম দা ফ্ৰেঞ্চ ৱৰ্ড টুৰিজমি হুইচ লিটাৰেলি মিনছ to tour and travel tourism is the process of temporary movement of humans from one point to another and returning to the point of origin of travel it is a phenomenon related to tour and traveling to a particular area locality sites place etc but traveling without any reason for temporary stay is not termed as tourism
It is something about people who travel away from their familiar home environment for many reasons. In order to know and understand the means of tourism, one would need to understand the term tour. পৰ্যটন শব্দটো ফৰাচী শব্দ টুৰিজমিৰ পৰা উদ্ভৱ হৈছে, যাৰ আক্ষৰিক অৰ্থ হ'ল ভ্ৰমণ আৰু ভ্ৰমণ কৰা। পৰ্যটন হৈছে মানুহৰ সামূহিকভাৱে এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ অস্থায়ীভাৱে চলাচল কৰা প্ৰক্ৰিয়া আৰু ভ্ৰমণৰ উৎপত্তিস্থলীলৈ ঘূৰি অহা। ই এক বিশেষ ক্ষেত্ৰ, স্থানীয়তা, ঠাই আদি ভ্ৰমণ আৰু ভ্ৰমণৰ সৈতে জড়িত এক পৰিঘটনা। কিন্তু পৰ্যটন কোনো কাৰণ নোহোৱাকৈ অস্থায়ীভাৱে থকাৰ কোনো কাৰণ নোহোৱাকৈ ভ্ৰমণ কৰা বুলি কোৱা হয়। Question number 2. Why do you think people travel? মানুহে ভ্ৰমণ কৰে বুলিলে তুমি কি ভাবা? People travel for many reasons, including experiencing new culture and places, seeking adventure and relaxation, and fulfilling personal goals like learning new things or escaping routine. Travel is also motivated by the need to visit friends and family, for businesses, or for a desire to gain personal growth and new perspective. মানুহে বহু কাৰণত ভ্ৰমণ কৰে, য'ত নতুন সংস্কৃতি আৰু ঠাইৰ অভিজ্ঞতা লাভ কৰা, দুঃসাহসিক অভিযান আৰু শিথিলতা বিচৰা, আৰু নতুন কথা শিকিব পৰা বা দৈনন্দিন ব্যস্ততাৰ পৰা আঁতৰি ব্যক্তিগত লক্ষ্য পূৰণ কৰাৰ আদি অন্তৰ্ভুক্ত। ভ্ৰমণৰ বাবেও বন্ধু বান্ধৱ আৰু পৰিয়ালৰ লোকক লগ কৰাৰ, ব্যৱসায়ৰ বাবে বা ব্যক্তিগত বৃদ্ধি আৰু নতুন দৃষ্টিভংগী লাভ কৰাৰ ইচ্ছাৰ বাবেও অনুপ্ৰাণিত হয়। Question number 3. Differentiate between the following. Question number A. Tourist and Excursionist. পৰ্যটক আৰু ভ্ৰমণকাৰী। এনচাৰটো হ'ব the main difference is that a tourist stays at last one night, meaning their visits span at last 2 calendar days, while an excursionist is a same-day visitor who travels to a destination and returns on the same day without an overnight stay. This destination is significant because tourists generally spend more money on things like accommodation, food, and activities compared to excursionists, who typically have shorter visits. Example of tourist is a family on a week-long vacation to a city. Example of excursionist is school children on a day trip to a zoo. পৰ্যটক আৰু ভ্ৰমণকাৰীৰ পাৰ্থক্য হ'ল এজন পৰ্যটকে অন্ততঃ এটা নিশা থাকে, অৰ্থাৎ তেওঁলোকৰ ভ্ৰমণৰ অন্তত একেৰাহে 2টা দিন থাকে। আনহাতে ভ্ৰমণকাৰী এজন এদিনীয়া দৰ্শক, যিয়ে এটা গন্তব্যস্থানলৈ যাত্ৰা কৰে আৰু একেদিনাই উভতি আহে, ৰাতিটো তাত নথকাকৈয়ে। এই পাৰ্থক্য তাৎপৰ্যপূৰ্ণ কাৰণ পৰ্যটকসকলে সাধাৰণতে ভ্ৰমণকাৰীসকলৰ তুলনাত বাসস্থান, খাদ্য আৰু কাৰ্যকলাপৰ দৰে বস্তুৰ বাবে অধিক ধন খৰচ কৰে, যিসকলৰ সাধাৰণতে ছুটি ভ্ৰমণ থাকে। পৰ্যটকৰ উদাহৰণ হৈছে এখন চহৰলৈ এসপ্তাহ দীঘলীয়া ছুটিত থকা এটা পৰিয়াল। ভ্ৰমণকাৰীৰ উদাহৰণ হৈছে চিৰিয়াখানালৈ দিনৰ ভ্ৰমণত যোৱা স্কুলীয়া ছাত্ৰ-ছাত্ৰী। B. Traveler and visitor. ভ্ৰমণকাৰী আৰু দৰ্শক। এনচাৰটো হ'ব a traveler is anyone who moves between different locations for any purpose and duration, making it a very broad term. A visitor is a subset of a traveler whose trip involves entering a place with a specific purpose like business or leisure, and may or may not involve tourism activities. All travelers are not necessarily tourists, though many are. On the other hand, a visitor who is traveling for leisure, recreation or exploration is a tourist. ভ্ৰমণকাৰী হ'ল যিকোনো উদ্দেশ্য আৰু সময়সীমাৰ বাবে বিভিন্ন স্থানৰ মাজত গতি কৰা যিকোনো ব্যক্তি, যাৰ বাবে ই এক
অতি বহল শব্দ। দৰ্শনাৰ্থী হৈছে এনে এজন ভ্ৰমণকাৰীৰ গোট যাৰ ভ্ৰমণত এটা নিৰ্দিষ্ট উদ্দেশ্য থকা ঠাইত প্ৰৱেশ কৰা হয়, যেনে ব্যৱসায় আৰু অৱসৰৰ দৰে, আৰু পৰ্যটন কাৰ্যকলাপৰ সৈতে জড়িত হ'ব পাৰে বা নহ'বও পাৰে। সকলো ভ্ৰমণকাৰী পৰ্যটক হ'বই লাগিব বুলি ক'ব নোৱাৰি যদিও বহুতেই আনহাতে অৱসৰ বিনোদন বা অন্বেষণৰ বাবে যাত্ৰা কৰা এজন দৰ্শক পৰ্যটক। Question number 4. Explain the WTO Classification for Traveler. ভ্ৰমণকাৰীৰ বাবে WTO শ্ৰেণী বিভাজন ব্যাখ্যা কৰক। এনসাৰটো হ'ব The World Tourism Organization classifies travelers based on their purpose and destination using terms like inbound, outbound, and domestic. The WTO also use a classification system based on different modes of services which can categorize travelers by their purpose, such as those traveling for businesses or leisure. Thought this is more about trade in services than a simple travel classification. বিশ্ব স্বাস্থ্য সংস্থাই তেওঁলোকৰ উদ্দেশ্য আৰু গন্তব্যস্থানৰ ওপৰত ভিত্তি কৰি ভ্ৰমণকাৰীসকলক শ্ৰেণীভুক্ত কৰে। ইনবাউণ্ড, আউটবাউণ্ড আৰু ঘৰুৱা আদি শব্দ ব্যৱহাৰ কৰে। WTO বিভিন্ন ধৰণৰ সেৱাৰ ওপৰত ভিত্তি কৰি এটা শ্ৰেণী বিভাজন ব্যৱস্থাও ব্যৱহাৰ কৰে, যিয়ে ভ্ৰমণকাৰীসকলক তেওঁলোকৰ উদ্দেশ্যৰ দ্বাৰা অন্তৰ্ভুক্ত কৰিব পাৰে, যেনে ব্যৱসায় বা অৱসৰৰ বাবে ভ্ৰমণ কৰাসকল। যদিও এইটো এটা সৰল ভ্ৰমণ শ্ৰেণী বিভাজনতকৈ সেৱাৰ বাণিজ্যৰ বিষয়ে অধিক। গন্তব্য আৰু উদ্দেশ্যৰ দ্বাৰা ভ্ৰমণকাৰীসকলক শ্ৰেণী বিভাজন তলত দিয়া ধৰণৰ। Option A. Inbound tourism. Travelers entering a country. Example, a tourist from India visiting Japan in an inbound tourist for Japan. Inbound পৰ্যটন, যিসকলে এখন দেশত প্ৰৱেশ কৰে। উদাহৰণস্বৰূপে জাপান ভ্ৰমণ কৰা ভাৰতৰ পৰা অহা এজন পৰ্যটক জাপানৰ বাবে ইনবাউণ্ড পৰ্যটক। দ্বিতীয় পইণ্টটো হৈছে আউটবাউণ্ড tourism. Travelers leaving their own country. For example, the same Indian tourist is part of India's outbound tourism. Outbound পৰ্যটন, নিজৰ দেশ এৰি যোৱা যাত্ৰীসকল। উদাহৰণস্বৰূপে একেজন ভাৰতীয় পৰ্যটকে ভাৰতৰ আউটবাউণ্ড পৰ্যটকৰ অংশ। তৃতীয়টো হৈছে ডমেষ্টিক টুৰিজিম, ৰেচিডেণ্ট ট্ৰেভেলিং উইথিন দেয়াৰ অ'ন কাণ্ট্ৰি। ঘৰুৱা পৰ্যটন, নিজৰ দেশৰ ভিতৰতে ভ্ৰমণ কৰা বাসিন্দাসকল। 4 নম্বৰটো হৈছে বিজনেছেছ টুৰিজিম, ট্ৰেভেলাৰ্ছ গোয়িং টু এ ডেষ্টিনেশ্যন ফৰ পাৰ্চনেল ৰিজনছ লাইক মিটিং, ইনচেণ্টিভছ, কনভেনশ্যনছ এণ্ড এক্সিবিশ্যন। ব্যৱসায়িক পৰ্যটন, সভা, প্ৰৰোচনা, অধিৱেশন আৰু প্ৰদৰ্শনৰ দৰে পেছাদাৰী কাৰণত গন্তব্যস্থানলৈ যোৱা যাত্ৰীসকল। 5 নম্বৰটো হৈছে লেজাৰ এণ্ড হলিডে টুৰিষ্ট, ট্ৰেভেলাৰ্ছ গোয়িং এণ্ড ভেকেশ্যন ফৰ দেয়াৰ লেজাৰ এক্টিভিটিজ। অৱসৰ আৰু ছুটিৰ পৰ্যটক, ছুটিত যোৱা বা অৱসৰ কাৰ্যকলাপৰ বাবে ভ্ৰমণকাৰী। 6 নম্বৰটো হৈছে ভিজিটিং ফ্ৰেণ্ডছ এণ্ড ৰিলেটিভছ, ট্ৰেভেলাৰ্ছ ভিজিটিং ফ্ৰেণ্ডছ এণ্ড ৰিলেটিভ। বন্ধু বান্ধৱী আৰু আত্মীয়, বন্ধু বান্ধৱ আৰু আত্মীয় ভ্ৰমণকাৰী